মৰমৰ ছাত্ৰ ছাত্ৰীসকল অনলাইন গণিত সমাধান চেনেললৈ স্বাগতম জনাইছোঁ। লগতে সকলোৰে সহযোগিতা বিচাৰি মই আজি আলোচনা কৰিব গৈ আছোঁ দশমমান শ্ৰেণীৰ বাবে অৰ্থাৎ HSLC পৰীক্ষাৰ্থীৰ বাবে অনুশীলনী অৰ্থাৎ ৰিভিজন 4ৰ আজিৰ 3 নম্বৰ প্ৰশ্ন আমি বিতংভাৱে আলোচনা কৰিব গৈ আছোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকল অতি মনোযোগেৰে মোৰ আজিৰ এই ভিডিঅ'টো চাই থাকক, নিশ্চয় ইয়াৰ পৰা অলপ হ'লেও উপকৃত হ'ব। মই 3ৰ 1 নম্বৰ প্ৰশ্নটো লৈছোঁ। এইটো প্ৰশ্নটো দিয়া আছে সৰল কৰা -3 স্কোয়ার ইন্টু -5 স্কোয়ার। ইয়াৰ সৰল কৰিলে ইয়াৰ উত্তৰটো আমাৰ কি আহিব? আমি যেহেতু আগৰ ভিডিঅ'টোত সূচকৰ বিধি সম্পৰ্কে আমি ধাৰণা দিয়া হৈছিল, সেই সূচকৰ বিধিমতে এনেকুৱা এটা সূচক আছিলে a টু দি পাৱাৰ m ইন্টু b টু দি পাৱাৰ যদি m হয় তেনেহ'লে লিখা যায় ab টু দি পাৱাৰ m। এইটো এটা সূচকৰ বিধি আছিলে আৰু এই বিধিমতে যদি আমি এইটো আগবাঢ়ো, ইয়াত যেহেতু আমি ক'ব পাৰি a টু দি পাৱাৰ m ইন্টু b টু দি পাৱাৰ m, অৰ্থাৎ সূচক 2 2 দিয়া আছে, একেই দিয়া আছে, সেইকাৰণে mm বুলি ধৰা হয়। তেনেহ'লে ইয়াত আমি কি লিখিম? মাইনাছ ইয়াত 3 ইন্টু মাইনাছ কি হ'ব 5 হোল টু দি পাৱাৰ কি হ'ব সূচকটো m, মানে ইয়াত আছে আমাৰ কিমান 2। গতিকে এই ভিতৰৰ সেকেন্ড ব্ৰেকেটেৰ ভিতৰত যদি আমি ক্যালকুলেশন কৰোঁ মানে কি হৈ যায় প্লাস, অৰ্থাৎ 3 5 গুণ কিমান হ'ব 15, ওপৰত হোল স্কয়াৰ আছেই। এতিয়া 15 স্কয়াৰ মানে আমি জানো 15 আৰু 15 যদি গুণ কৰোঁ তেনেহ'লে কিমান হয় 225। এইটোৱে হ'ল ইয়াৰ আনসাৰ। এতিয়া আমি 3ৰ 2 নম্বৰ কোৱেশ্চনটো লৈ আহিছোঁ। এইটো একেবাৰে ইজি প্ৰশ্ন। ইয়াত দিয়া হৈছে 2 টু দি পাৱাৰ 3 ইন্টু 2 টু দি পাৱাৰ একো নাই, ইয়াত 1 তাৰমানে ধৰি ল'ব লাগিব, হোল টু দি পাৱাৰ আকৌ কি দিয়া আছে 4 দিয়া আছে। এইটোৰ কাৰণে আমি এটা অভেদ প্ৰয়োগ কৰিব পাৰোঁ এনেকুৱা ধৰণৰ। আগৰ ভিডিঅ'টোত অলৰেডি আমি আলোচনা কৰিছোঁ a টু দি পাৱাৰ m ইন্টু যদি a টু দি পাৱাৰ n হয় ইকুৱেল কি লিখা যায় a টু দি পাৱাৰ m প্লাছ n। তেনেহ'লে ইয়াত 2 টু দি পাৱাৰ 3 আছে আৰু 2ৰ ওপৰত একো নাই, মানে ইয়াত সূচক কিমান আছে 1 আছে। তেনেহ'লে আমি ডাইৰেক্ট এনেকৈ লিখি দিব পাৰোঁ 2 টু দি পাৱাৰ এইটো m প্লাছ n, m মানে কিমান 3 প্লাছ n মানে কিমান 1, তাৰ ওপৰত হোল টু দি পাৱাৰ কি আছে 4 আছে। এইবাৰ তেনেহ'লে কি হ'ব 2 টু দি পাৱাৰ 3 আৰু 1 যদি সূচকটো যোগ কৰি দিওঁ তেনেহ'লে কিমান হ'ব 4, আকৌ তাৰ ওপৰত কিমান আছে হোল টু দি পাৱাৰ 4 আছে। এতিয়া আৰু এটা ফৰ্মুলা আমি অৰ্থাৎ সূচকৰ বিধি আলোচনা কৰিছিলোঁ এনেকুৱা ধৰণৰ a টু দি পাৱাৰ m হোল টু দি পাৱাৰ n ইকুৱেল কি লিখা যায় a টু দি পাৱাৰ mn। অৰ্থাৎ আমি কি কৈছিলোঁ সূচকে সূচকে কি হয় পূৰণ কৰা হয়, নাইবা ঘাতে ঘাতে কি হয় পূৰণ কৰা হয়। তেনেহ'লে ঘাতে ঘাতে যদি গুণ কৰি দিওঁ তেনেহ'লে ইয়াত কি হ'ব 2 টু দি পাৱাৰ 4 4 গুণ কিমান হ'ব 16, ইয়াত ডাইৰেক্ট লিখি দিলোঁ 16। অৰ্থাৎ 2 যদি 16 বাৰ যদি গুণ কৰা হয় তেনেহ'লে ইয়াৰ ৰেজাল্টটো কি আহিব আমি জানো 6 5 5 3 6, এইটো আহিব ইয়াৰ ফলাফল। এইটো গুণ কৰি চাব পাৰে। এতিয়া আমি আহিছোঁ 3 নম্বৰ কোৱেশ্চনটোলৈ। এইটো আৰু ভেৰি ইজি কোৱেশ্চন। ইয়াত দিয়া হৈছে 2 টু দি পাৱাৰ 0 ইন্টু 3 টু দি পাৱাৰ 0 ইন্টু 4 টু দি পাৱাৰ 0। ইয়াৰ মানটো আমি কেনেকৈ নিৰ্ণয় কৰিম? যিহেতু আমি জানো আগৰ ভিডিঅ'টোত আমি অলৰেডি সূচক এটা এনেকৈ দিছিলোঁ যে a টু দি পাৱাৰ 0 হ'লে কি হয় তাৰ মানটো সদায় 1 হয়, এইটো মনত ৰাখিলে হ'ল। তেনেহ'লে ইয়াত a মানে যিকোনো এটা সংখ্যা হ'ব পাৰে, স্বাভাৱিক সংখ্যা। অৰ্থাৎ ইয়াত 2 টু দি পাৱাৰ 0 মানে তেনেহ'লে আমি কি লিখিম 1 ইন্টু আকৌ 3 টু দি পাৱাৰ 0 মানে কি লিখিম 1 ইন্টু 4 টু দি পাৱাৰ 0 মানে কি লিখিম 1। অৰ্থাৎ এই তিনিটা 1 যদি গুণ কৰি দিয়া যায় তেনেহ'লে ইয়াৰ ৰেজাল্টটো কি আহিব 1 আহিব। এইটোৱে হ'ল ইয়াৰ আনসাৰ। এতিয়া আমি আহিছোঁ 3ৰ 4 নম্বৰ কোৱেশ্চনটোলৈ। এইটো দিয়া হৈছে 5/8 টু দি পাৱাৰ -7 ইন্টু 8/5 টু দি পাৱাৰ -4। এইবাৰে আমি আহিছোঁ 3ৰ 4 নম্বৰ কোৱেশ্চনটোলৈ। এইটো দিয়া হৈছে 5/8 টু দি পাৱাৰ -7 ইন্টু 8/5 টু দি পাৱাৰ -4। এইটো আমি কেনেকৈ ক্যালকুলেশন কৰিম? ইয়াত যেহেতু 5/8 আৰু ইয়াত আছে 8/5, অৰ্থাৎ আমি এইটো হয় 5/8 ঠিকে ৰাখিম, এইটো ওলটাই দিলে 5/8 হ'ব
আকৌ যদি আমি কওঁ এইটো ঠিকে ৰাখিম তেনেহ'লে এইটো ওলটাই দিলে 8/5 হ'ব। গতিকে আমি প্ৰথমটোৱে ওলটাই যদি দিওঁ তেনেহ'লে কি হ'ব এইটো মাইনাছ চিনটো, অৰ্থাৎ এই সূচক ইয়াত দিয়া আছে -7, অৰ্থাৎ সূচকটো যেতিয়া ধনাত্মক দিয়া হয় তেতিয়া 8 ওপৰত যাব আৰু 5টো তলত আহিব। ইয়াত সূচকটো +7 হৈ গ'ল ইনটু বাকী এইখিনি ঠিকে ৰাখিলোঁ 8/5 টু দি পাৱাৰ -4। এতিয়া আমি এইখিনি কেনেকৈ কেলকুলেশ্যন কৰিম? যদি এইটো ধৰোঁ যে a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n, আমি ফৰ্মুলা অলৰেডি লিখিছোঁ a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n ইকুৱেল কি লিখা যায় a টু দি পাৱাৰ m প্লাছ n। গতিকে ইয়াৰ ক্ষেত্ৰত আমি কি লিখিম 8/5 টু দি পাৱাৰ তেনেহ'লে m প্লাছ n, অৰ্থাৎ m ইয়াত কিমান দিয়া আছে 7 প্লাছ n মানে কিমান দিয়া আছে -4। এতিয়া এইখিনি কি কৰিব পাৰি আমি 8/5 লিখি তাৰ ওপৰত 7 এইটো প্লাছ মানে যে গুণ কৰি দিলে মাইনাছ হ'ব, মাইনাছ অৰ্থাৎ 4 হ'ব, অৰ্থাৎ এইটো দেখা যায় 7ৰ পৰা যদি আমি 4 মাইনাছ কৰি দিওঁ তেনেহ'লে কি হ'ব 8/5 তো থাকিবই, তাৰ ওপৰত কিমান হ'ব 3। এতিয়া 8 যদি আমি 3বাৰ গুণ কৰোঁ তেনেহ'লে কিমান হ'ব 8 8 গুণ 64, তাৰপিছত আকৌ 8ৰে গুণ কৰিলে 4 8 গুণ 32, 2 হাত থাকিল কিমান 3, 6 8 গুণ 48 আৰু 3 যদি আমি যোগ কৰি দিওঁ তেনেহ'লে কিমান হয় 51, অৰ্থাৎ 500 কিমান হ'ব 12। আৰু তলত 5 কিউব আছে, গতিকে 5 কি 5 5 গুণ 25, 5 25 কিমান হয় 125। এইটোৱে হ'ল ইয়াৰ আনচাৰ। এইবাৰ মই ৰিভিজন 4ৰ 4 নম্বৰ কুৱেশ্যনটো লৈছোঁ। এইটো এনেকৈ দিয়া হৈছে তলৰ সংখ্যাবোৰ তুলনা কৰা। নাম্বাৰ 1ত দিয়া হৈছে 2 টু দি পাৱাৰ 8, 8 স্কুৱেৰ। এই সংখ্যা দুটাক এতিয়া আমি তুলনা কৰিব লাগে। গতিকে প্ৰথমতে আমি কি কৰিম, যেহেতু ইয়াত 2 টু দি পাৱাৰ 8 আছে এইটো আমি কি কৰিম 2 8 বাৰ গুণ কৰিম, অৰ্থাৎ এনেকৈ লিখিম 2 ইনটু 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 2, অৰ্থাৎ ইয়াত 4 বাৰ আৰু 4 বাৰ 8 বাৰ হৈ গ'ল। তাৰপিছত এটা আছে 8 স্কুৱেৰ। 8 স্কুৱেৰ মানে আমি কি লিখিম 8 পূৰণ 8, অৰ্থাৎ 8 8 গুণ কিমান হয় 64, এনেকৈ 64 লিখিলোঁ। এতিয়া ওপৰৰ এইখিনি গুণ কৰি চাওঁ কিমান হয়। ইয়াত যদি আমি গুণ কৰোঁ 2 2 গুণ 4, আকৌ 4 2 গুণ 8, 8 2 গুণ কিমান হ'ব 16, ইয়াতো তেনেহ'লে 16 পূৰণ 16 হ'ব, এনেকৈ 16 ইনটু 16 গুণ কৰি চাওঁ কি হয়। 6 6 গুণ 36, 6 7 থাকিল 3, 6 গুণ 6 3 কিমান হ'ব 9, তাৰপিছত 6 গুণ 6 আকৌ 1 1 গুণ 1, অৰ্থাৎ 6, 6 আৰু 9 যোগ কৰিলে ইয়াত হ'ব 15 15, 5 7 থাকিল 1 1 আৰু 1 কিমান হ'ব 2, অৰ্থাৎ সংখ্যাটো কিমান হ'ব 256। এতিয়া ইয়াৰ পৰা স্পষ্ট দেখা যায় 256 এই সংখ্যাটোৱে ডাঙৰ, অৰ্থাৎ আমি এনেকৈ লিখিব পাৰোঁ এতেকে তুলনা কৰি পাওঁ 256 গ্ৰেটাৰ দেন 64, অৰ্থাৎ এই সংখ্যাটো ইয়াতকৈ কিমান হ'ব ডাঙৰ। অৰ্থাৎ আমি কি লিখিব পাৰোঁ 256 মানে কি লিখা যায় 2 টু দি পাৱাৰ 8, এই সংখ্যাটো গ্ৰেটাৰ দেন 64 মানে আকৌ কি লিখিব পাৰি 8 স্কুৱেৰ, ইয়াতকৈ ডাঙৰ। এতিয়া আমি আহিছোঁ 4ৰ 2 নম্বৰ কুৱেশ্যনটোলৈ। এইটো দেখা গৈছে কি দিয়া হৈছে 2.7 ইনটু 10 টু দি পাৱাৰ 12, ইয়াত দিয়া হৈছে 1.5 ইনটু 10 টু দি পাৱাৰ 8। এই সংখ্যা দুটা আমি এনেকৈ ইয়াৰ নিচিনাকৈ গুণ কৰি ল'লেও হ'ব, তাৰ উপৰিও আমি অতি সহজতে আমি তুলনা কৰি পাওঁ। ইয়াত এইটো আমি ডাইৰেক্ট আমি লিখিব পাৰোঁ তুলনা কৰি পাওঁ। কিয় লিখিছোঁ এইটো ডাইৰেক্ট, কাৰণ ইয়াত দি আছে 2.7, ইয়াত দি আছে 1.5, গতিকে ইয়াতকৈ এইটো নিশ্চয় ডাঙৰ। 10 টু দি পাৱাৰ 12 ইয়াত আছে 10 টু দি পাৱাৰ 8, অৰ্থাৎ ইয়াতকৈ এইটো ডাঙৰ, সেইকাৰণে আমাৰ এই সংখ্যাটো কি আছে ইয়াতকৈ ডাঙৰ আছে। ডাইৰেক্ট আমি এনেকৈ তুলনা কৰি লিখিব পাৰোঁ 2.7 ইনটু 10 টু দি পাৱাৰ 12 গ্ৰেটাৰ দেন 1.5 ইনটু 10 টু দি পাৱাৰ 8, বাছ হৈ গ'ল এইখিনি ৰেজাল্ট। এইবাৰ মই আহিছোঁ পৰৱৰ্তী ৰিভিজন 4ৰ 5 নম্বৰ কুৱেশ্যনটোলৈ। এইটো এনেকৈ দিয়া হৈছে তলৰ ফলাফলবোৰ ধনাত্মক সূচকেৰে প্ৰকাশ কৰা। ইয়াত নাম্বাৰ 1ত দিয়া হৈছে 2 টু দি পাৱাৰ -3 ইনটু -7 টু দি পাৱাৰ -3। গতিকে এইটো আমি যেহেতু সূচকবিলাক ঋণাত্মক দিয়া হৈছে আৰু এই ঋণাত্মক সূচকবিলাক আমি কেনেকৈ আমি ধনাত্মক কৰিম, আমি যেহেতু এটা ফৰ্মুলা জানো, এনেকুৱা ধৰণৰ সূচকৰ বিধি এটা আছিলে a টু দি পাৱাৰ -n যদি হয় তেনেহ'লে আমি লিখিব পাৰোঁ 1/a টু দি পাৱাৰ n।
ঠিক একেদৰে ইয়াত আমি যদি a টু দি পাৱাৰ মাইনাছ n বুলি ধৰি লওঁ তেনেহ'লে এইটো কি হ'ব 1/a টু দি পাৱাৰ n মানে 3 ইনটু -7 টু দি পাৱাৰ -3 আছে এইটো যদি আমি ধনাত্মক কৰিব খোজো তেনেহ'লে তলত লৈ যাম এইটো কি হ'ব 1/-7 টু দি পাৱাৰ কি আহিব 3 অৰ্থাৎ সূচক দুটা কি হ'ল ধনাত্মক হৈ গ'ল এতিয়া ওপৰে ওপৰে যদি আমি গুণ কৰি দিওঁ 1 1 গুণ 1 আহিব আৰু তলত যেহেতু ইয়াৰো সূচক 3 ইয়াৰো সূচক 3 গতিকে সংখ্যা দুটা পূৰণ কৰি দিলে বা গুণ কৰি দিলে আমি কি পাম এইটো প্লাজে মানে যে তলত মাইনাছ থাকিব আৰু 7 2 গুণ কিমান হ'ব 14 হ'ব ওপৰত ঘাতটো কিমান হ'ব 3 অৰ্থাৎ যেহেতু সূচক 3 হ'ল গতিকে এইটো হ'ল ইয়াৰ আনসাৰ এইবাৰ মই আহিছোঁ 5ৰ 2 নম্বৰ কোৱেশ্চনটোলৈ এইটো দিয়া আছে -3 টু দি পাৱাৰ -4 ইনটু 5/3 টু দি পাৱাৰ -4 অৰ্থাৎ ইয়াত দুটা সূচকে আমাৰ কি দিয়া আছে ঋণাত্মক দিয়া আছে গতিকে আমি কেনেকৈ আমি এই ঋণাত্মক সূচকবিলাক ধনাত্মক কৰিম চাওঁ আহক আমি ইয়াৰ ক্ষেত্ৰত আমি এই ফৰ্মুলাটো ইউজ কৰিম a টু দি পাৱাৰ -n ইকুৱেল 1/a টু দি পাৱাৰ n এই ফৰ্মুলাটো ইউজ কৰিলে ইয়াত কি হ'ব তেনেহ'লে 1/ ইয়াত কি হ'ব -3 টু দি পাৱাৰ ইয়াত +4 অৰ্থাৎ সূচক ঋণাত্মকটো কি হৈ গ'ল ধনাত্মক হৈ গ'ল ইনটু ইয়াত 5 টু দি পাৱাৰ আমি এনেকৈ ছেপাৰেট কৰি যদি লিখি দিওঁ -4 বাই তলত 3 টু দি পাৱাৰ কি লিখিব পাৰি -4 অৰ্থাৎ যেহেতু -4 দুটা সংখ্যাৰ ওপৰতেই দিয়া আছে গতিকে এইবাৰ 1/, এইটো আমি কি লিখিব পাৰোঁ -3ৰ ওপৰত যেহেতু পাৱাৰ কি দিয়া আছে যুগ্ম 4 দিয়া আছে গতিকে মাইনাছ ইনটু 4 বাৰ গুণ কৰিলে প্লাছ হৈ যায় অৰ্থাৎ 3 টু দি পাৱাৰ কি হ'ব +4 ইনটু ইয়াত 5 টু দি পাৱাৰ কি আছে -4 বাই তলত 3 টু দি পাৱাৰ -4 এতিয়া আমি যদি ওপৰে ওপৰে গুণ কৰি দিওঁ আৰু তলে তলে গুণ কৰি দিওঁ তেনেহ'লে কি হয় চাওঁ হওক 1ৰে যদি ইয়াক গুণ কৰি দিওঁ তেনেহ'লে এইটো কি হ'ব 5 টু দি পাৱাৰ -4 হ'ব আৰু তলত 3 টু দি পাৱাৰ 4 ইনটু 3 টু দি পাৱাৰ -4 এতিয়া যদি আমি এটা ফৰ্মুলা ইউজ কৰোঁ তলত a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n তেনেহ'লে কি হ'ব a টু দি পাৱাৰ m প্লাছ n কিন্তু ইয়াত হ'ব 4 - 4 যেহেতু ইয়াত n টু -4 দিয়া আছে আৰু ওপৰত 5 টু দি পাৱাৰ কি আছে -4 এইটো ঠিক থাকিল এতিয়া আমি তলত 3 টু দি পাৱাৰ কি লিখিব পাৰোঁ 4 পৰা 4 গ'লে 0 আৰু ওপৰত 5 টু দি পাৱাৰ -4 এইটো ঠিকে থাকিল ইকুৱেল আমি আকৌ কি লিখিব পাৰিম ইয়াত যেহেতু 3 টু দি পাৱাৰ 0 মানে কি লিখা যায় 1 লিখা যায় আৰু ওপৰত 5 টু দি পাৱাৰ কি থাকিল -4 এতিয়া তলৰ 1টো গুচাই দিলে হ'ল নোহোৱা কৰি দিলে হ'ল 1 নাথাকিলে হয় হৰ গতিকে আমি কি লিখিম 5 টু দি পাৱাৰ -4 এতিয়া 5 টু দি পাৱাৰ -4 আকৌ যেহেতু ধনাত্মক সূচকত ল'ব গৈছে গতিকে এইটো আমি ধনাত্মক সূচকত ল'লে কি হ'ব 1/5 টু দি পাৱাৰ +4 এইটো হ'ল ইয়াৰ আনসাৰ এইবাৰ আহিছোঁ মই ৰিভিজন 4ৰ 6 নম্বৰ কোৱেশ্চনটোলৈ এইটো অতি দৰকাৰী প্ৰশ্ন সদায় ইয়াৰ পৰা প্ৰশ্ন পৰীক্ষাত দি থাকে 6 নম্বৰত দিয়া হৈছে তলৰ সংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা আমি জানো প্ৰামাণিক ৰূপৰ আন এটা নাম হ'ল মান্য ৰূপ কেতিয়াবা মান্য ৰূপতো প্ৰকাশ কৰিব দিব পাৰে গতিকে আমি প্ৰামাণিক ৰূপ বা মান্য ৰূপটো কেনেকুৱা ধৰণৰ কথা আমি কেনেকৈ ইয়াৰ সমাধানবিলাক দিম প্ৰথমতে এইটো একেবাৰে ইজি প্ৰশ্ন গতিকে অলপ ভালকৈ মনোযোগ দিব আমি এইটো এটা সংখ্যা দিয়া আছে এই সংখ্যাটো আমি প্ৰথমতে কি কৰিম ইয়াৰ শূন্য কেইটা আছে সকলে ইয়াত 4টা শূন্য আছে গতিকে আমি যদি ইয়াৰ পৰা এনেকৈ লিখোঁ 3 4 3 ইনটু 1 লিখি ইয়াত এনেকৈ 4টা শূন্য আমি দিব পাৰোঁ প্ৰামাণিক ৰূপ বা মান্য ৰূপ ইয়াৰ অৰ্থটো হ'ল দশমিক বাওঁফালৰ যিটো এটা সংখ্যা থাকে বাওঁফালত এটা সংখ্যা ৰাখিব লাগে তাৰ পিছত দশমিকটো বহাব লাগে অৰ্থাৎ সফলৰ পৰা এইটো সংখ্যাৰ ক্ষেত্ৰত 3 4 3 যেহেতু দিয়া আছে ইয়াৰ ক্ষেত্ৰত কি হ'ব 2 ঘৰ সফলৰ পৰা 2 ঘৰ পিছত হ'ব আৰু বাওঁফালৰ পৰা 1 ঘৰ আগত হ'ব অৰ্থাৎ আমি যদি ইয়াত 3 4 3 আছে আমি ইয়াত 3.43 লিখিলোঁ ইনটু ইয়াত 10 টু দি পাৱাৰ তেনেহ'লে কি লিখিম 4 কাৰণ 4টা শূন্য আছে আকৌ যেহেতু ইয়াত দশমিক এটা দিয়া হ'ল এইটো নাছিলে আগত সেইকাৰণে ইয়াত কেই ঘৰ পিছত আছে 2 ঘৰ পিছত আছে গতিকে আমি এই 2 ঘৰ পিছত দশমিকটো আকৌ কেনসেল কৰাৰ কাৰণে আমি কি কৰিব পাৰোঁ ইয়াত 10 স্কয়াৰ লিখিব পাৰোঁ অৰ্থাৎ 10 স্কয়াৰ মানে 100 অৰ্থাৎ ইয়াত 3.43 ইনটু 10 টু দি পাৱাৰ তেনেহ'লে ইয়াত হ'ল 4 আৰু ইয়াত 2 যোগ কৰি দিলে কিমান হ'ব 6 হ'ব এইটোৱে হ'ল ইয়াৰ প্ৰামাণিক ৰূপ এইবাৰ মই আহিছোঁ 6ৰ 2 নম্বৰ কোৱেশ্চনটোলৈ এনেকুৱা ডাঙৰ সংখ্যা এটা দিয়া আছে এইটো আমি অতি সহজতে কেনেকৈ প্ৰামাণিক ৰূপত লিখিম আমি জানো প্ৰামাণিক ৰূপত লিখা মানে সদায়
লেফট সাইডত এটা ঘৰ থাকিব তাৰ পিছতহে দশমিকটো বহাব লাগে তেনেহ'লে ইয়াত শূন্য কেইটা আছে সকলে আগত গণি চাওঁ ইয়াত 3টা 3 × 6 7টা শূন্য আছে গতিকে আমি এনেকৈ লিখিব পাৰোঁ 70004 এই 4 লৈকে লিখিলোঁ বাকি ইয়াত 10 টু দি পাৱাৰ যেহেতু ইয়াত 7টা শূন্য এনেকৈ 7টা শূন্য লিখি দিলোঁ এতিয়া আমি যেহেতু সফলৰ পৰা 3 ঘৰ পিছত দশমিকটো বহাব লাগিব এনেকৈ দশমিকটো যদি বহাই দিওঁ 7.004 ইনটু 10 টু দি পাৱাৰ 7 আছে ইনটু ইয়াত যেহেতু 3 ঘৰ পিছত দশমিক বহাই দিয়া হৈছে গতিকে আমি ইয়াত 10 টু দি পাৱাৰ 3 এটা ইয়াৰ লগত গুণ কৰি দিব লাগিব এতিয়া 7.004 ইনটু 10 টু দি পাৱাৰ তেনেহ'লে ইয়াত হ'ল 7 ইয়াত 3 এড কৰি দিলে বা যোগ কৰি দিলে কিমান হ'ব 10 হ'ব এইটো হ'ল ইয়াৰ প্ৰামাণিক ৰূপ এইবাৰ আমি আহিছোঁ 6ৰ 3 নম্বৰ কোৱেশ্চনটো লৈ এটো এনেকৈ দিয়া আছে 0. ইয়াত শূন্য দিয়া আছে 6টা আৰু দুটা সংখ্যা দিয়া আছে তেনেহ'লে প্ৰামাণিক ৰূপ মানে আমি কি কৰিম ইয়াত যেহেতু দশমিকটো বাওফালৰ পৰা আমি কৈছোঁ সংখ্যাৰ ক্ষেত্ৰত বাওফালৰ পৰা এক ঘৰ পিছত আহে অৰ্থাৎ দশমিকটো আমাৰ এই 1.5 হ'ব লাগে তেনেহ'লে এইফালে লৈ আহিব খুজিলে প্ৰথম অৱস্থাত আমি কি কৰিম ইয়াত যেহেতু সংখ্যাটো গোটেই সংখ্যাটো যেহেতু ওপৰত ইয়াতে সংখ্যাটো কি আছে 15 আছে গতিকে আমি ওপৰত এনেকৈ 15 লিখিলোঁ আৰু দশমিকটো কিমান ঘৰ পিছত আছে 8 ঘৰ পিছত আছে সেইকাৰণে আমি 10 টু দি পাৱাৰ ডাইৰেক্ট 8 লিখি দিলোঁ তলত লিখি দিলোঁ অৰ্থাৎ দশমিক আমি উঠাই দিলোঁ এতিয়া যেহেতু দশমিকটো এক ঘৰ পিছত হ'ব লাগে সেইকাৰণে আমি কি লিখিব পাৰোঁ 15 বাই ইয়াত 10 এটা ৰাখিলোঁ যেহেতু 8টা শূন্য আছে এক লিখি 8টা শূন্য অৰ্থাৎ 10 টু দি পাৱাৰ 7 এটা এনেকৈ লিখি দিব পাৰি ইয়াৰ ক্ষেত্ৰত আমি কি কৰিম এই 10ৰ কাৰণে এক ঘৰ পিছত দশমিক বহাই দিব পাৰোঁ অৰ্থাৎ 1.5 ইনটু ইয়াত 10 টু দি পাৱাৰ 7 আছে যদি ওপৰত লৈ যাওঁ তেনেহ'লে 10 ইনভাৰ্স 7 হ'ব অৰ্থাৎ এইখিনি হ'ল ইয়াৰ প্ৰামাণিক ৰূপ এইবাৰ মই আহিছোঁ 6ৰ 4 নম্বৰ কোৱেশ্চনটো লৈ ইয়াত কি দি আছে চাওঁ ইয়াতো দেখা যায় 8 ঘৰ পিছত দশমিকটো আছে প্ৰথমতে আমি দশমিকটো যদি উঠাই দিওঁ তেনে ওপৰত সংখ্যাকেইটা এনেকৈ থাকিব 1436 বাই তলত 10 টু দি পাৱাৰ কি হ'ব 8 আমি লিখিব পাৰিম যেহেতু দশমিকটো 8 ঘৰ পিছত আছে এতিয়া আমি কি কৰিম যেহেতু বাওফালৰ পৰা এক ঘৰ আৰু ইয়াত সফলৰ পৰা কিমান ঘৰ আহিব 3 ঘৰ পিছত দশমিক আহিব সেইকাৰণে আমি ইয়াৰ পৰা 10 টু দি পাৱাৰ যেহেতু 8 আছে ইয়াৰ পৰা যদি আমি 3টা ৰাখি দিওঁ তেনেহ'লে কিমান হ'ব 5 10 টু দি পাৱাৰ 5 ইনটু 10 টু দি পাৱাৰ 3 লিখিব পাৰোঁ আৰু ওপৰত 1436 এতিয়া আমি ডাইৰেক্ট যদি আমি লিখি দিওঁ 10 টু দি পাৱাৰ 3 কাৰণে আমি দশমিকটো বহাই দিব পাৰোঁ এনেকৈ 1.436 ইনটু 10 টু দি পাৱাৰ 5 এইটো ওপৰত লৈ গ'লে কি হ'ব 10 ইনভাৰ্স 5 এইখিনি হ'ল ইয়াৰ প্ৰামাণিক ৰূপ তো যিকি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আজি এই ভিডিঅ'টোৰ জৰিয়তে 3ৰ পৰা আৰম্ভ কৰি 6 নম্বৰ কোৱেশ্চনটোলৈ সকলোবোৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ প্ৰয়াস কৰিলোঁ ইয়াৰ মাজত অনিচ্ছাকৃতভাৱে ৰৈ যোৱা ভুল ত্ৰুটিবোৰ আঙুলিয়াই দিলে পৰৱৰ্তী নতুন ভিডিঅ'ত সেইবোৰ সংশোধন কৰাৰ চেষ্টা কৰা হ'ব ধন্যবাদ।